মুখ্যমন্ত্রীর নির্দেশৰ পিছতেই তৎপরতা অসম আৰক্ষী প্ৰশাসনৰ দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত ৰূপহীহাত আৰক্ষীৰ বৃহৎ সফলতা। বাল্যবিবাহ সম্পন্ন কৰা স্বামীৰ সন্তানত মাৰাথন অভিযান ৰূপহীহাত আৰক্ষীৰ। অবৈধ স্বামীৰ সন্তানত ৰূপহীহাত আৰক্ষী কঠোৰ হোৱাত একাংশ স্বামীয়ে ঘৰ এৰি পলায়ন কৰিছে। এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ, অবৈধ স্বামীৰ সন্তানত ৰূপহীহাত আৰক্ষীয়ে চলোৱা কঠোৰ অভিযানত একাংশ স্বামীয়ে ঘৰ এৰি পলায়ন কৰাৰ খবৰ লাভ কৰিছো আমি মুহূৰ্তত। আৰু নিশা ৰূপহীহাত আৰক্ষীয়ে অভিযান চলাই কেৰালালৈ যোৱা এখন ট্ৰেভেলাৰ জব্দ কৰে আৰু একাংশ স্বামীয়ে ত্ৰিশজনকৈ অবৈধ স্বামীয়ে এখন ট্ৰেভেলাৰ বুক কৰিছিল কেৰালালৈ যাবৰ বাবে। আৰক্ষীৰ ভয়ত একাংশ স্বামীয়ে অৰ্থাৎ ত্ৰিশজনকৈ স্বামীয়ে এখন ট্ৰেভেলাৰৰ জৰিয়তে কেৰালালৈ পলায়ন কৰিব লওঁতেই নিশা ৰূপহীহাত আৰক্ষীয়ে জব্দ কৰে ট্ৰেভেলাৰসহ ত্ৰিশজনকৈ লোকক আটক কৰে। এই অবৈধ স্বামীসকলক আটক কৰিছে। জব্দকৃত ট্ৰেভেলাৰখনত ত্ৰিশজনকৈ লোক কেৰালালৈ যোৱাৰ পথত কেৰালালৈ যাবৰ বাবে ৰাওনা হৈছিল আৰু ত্ৰিশজনকৈ লোকক আটক কৰিছে ট্ৰেভেলাৰখনৰ সৈতে। আৰু তাৰ মাজৰে কেইজনমান লোকে অবৈধভাৱে বাল্য বিবাহ সম্পন্ন কৰি পলাবলৈ চেষ্টা কৰিছিল। আৰক্ষীৰ তদন্তত আৰু অধিক তথ্য পোহৰলৈ আহিব আৰু ইতিমধ্যে ৰূপহীহাত আৰক্ষীয়ে তথ্য আৰু প্ৰমাণৰ বাবে অব্যাহত ৰাখিছে তদন্ত প্ৰক্ৰিয়া। আঠ ন দশ এগারো বারো তেরো আঠারো উনিশ বিশ ए कह रहा है ना नमाज सबे नमाज।